দাদাগি বা খাবলে দিয়ক না নাই নাই যা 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 দাদা অ দাদা ইয়াৰ উঠিব হোৱাই নাই দাদা অ দাদা কি হৈছে ইমান ৰাতিপুৱা ৰাতিপুৱাই চাওঁ শুব দে উঠাচোন মোৰ এটা কাম আছে যাচোন শুব দে নুঠিলে কিন্তু মই পানী ঢালি দিম গৈছো যা মই কিন্তু বাহিৰত ৰখি থাকিম সোনকালে আহিবি মোক কিন্তু ভাল গিফট লাগিব দেই গম পাইছিলো এইটো কবি বুলি অ মা ইহঁতক কিবা এটা দিয়াচোন ৰ মই দিয়াচোন আমি বহা ঠাইলৈতে গৈ থাক মই তোৰ কাৰণে কিবা লৈ আহিম হ'ব ভণ্টি কিবা লাগিছিল দাদা ৰাখি এটা দিবচোন অ ৰবা দি আছো এইটো লোৱা কিন্তু দাদা ৰাখীৰ পইচা আজি ৰাখী বন্ধন নহয় এইটো মোৰ ফালৰ পৰা গিফ্ট তোৰ কাৰণে কি আনিছো এইটো ৰাখি আজি বায়েকে ভায়েকক ভনীয়েকে ককায়েকক ৰাখি পিন্ধাই সেইকাৰণে ময়ো তোৰ কাৰণে আনিছো তইতো মোৰ একমাত্ৰ ভাই আনিছো আনিছো আগতে হাতখন দেচোন সেইখন ন এইখন এতিয়া তই খাদ্যৰ ভোক লাগিছে নহয়